কবিতাৰ শিৰোনাম মাজুলীত ৰাস। আহিবিচোন এইবাৰ মাজুলীত ৰাস চাম। কৃষ্ণৰ বৃন্দাবন ৰাধাৰ যমুনা। ফেৰীৰ পৰা শুনা ফুলনিৰ কৃষ্ণৰ কোমল বাঁহী সুৰ। ম্লান হ'ব নিমাতি পাৰ হোৱা তোৰ দুখৰ ভাগৰ। মঞ্চত ৰাধাৰ জীয়া নাচৰ জনুকাৰ জংকাৰ। প্ৰাণ পাব যান্ত্ৰিক জীৱনৰ সোঁতত কোমলীয়াতে মৰহা। আধা বাটতে হেৰুৱা তোৰ মায়াবী যৌৱন। আহিবিচোন মাজুলীলৈ আহিবি। কলগছৰ ভাতলিত সোণাৰীয়াটিত বিয়াৰ অনুপম আয়োজন। নিবিচৰা আকাশবাণীৰ ভয়াল ভৱিষ্যতৰ গোলাপ জয়াল জাননী। সমাজৰ অসুৰৰ ধ্বংস হ'ব, প্ৰতিষ্ঠা হ'ব ধৰ্ম চৌদি চৌদি। আহিবিচোন ৰাসত মাজুলীলৈ আহিবি। কৃষ্ণৰ বৃন্দাবন ৰাধাৰ যমুনা। কাঞ্চা কাঞ্চীৰ মনোমোহাৰো পহু মৰাৰ গীতৰ মূৰ্ছনা। সমাজলৈ মৰমৰ বাতৰি। চোতাল পুৰণি হ'ল যশোদানন্দৰ ঘৰ। আমিও খবৰ ল'মগৈ। আহিবিচোন ৰাসত মাজুলীলৈ আহিবি। কৃষ্ণৰ বৃন্দাবন ৰাধাৰ যমুনা। দক্ষিণপাট সত্ৰৰ জীয়া জয়াল কাৰাগাৰ। যোগমায়া কৃষ্ণৰ ৰূপ ৰচনা অদল বদল। গোপীৰ লয়লাস মিঠা কোমল হাঁহি সৰকি যাব তোৰ বুকুৰ মাজেৰে। বসুদেৱৰ ত্যাগ দুই পকীৰ বুকুৰ ভগা বিননি। আহিবিচোন ৰাসত মাজুলীলৈ আহিবি। কৃষ্ণৰ বৃন্দাবন ৰাধাৰ যমুনা। সৰু সত্ৰৰ কংসালয়ত কংসৰ উদত্ত অহংকাৰ। মই অদ্বিতীয় মই অমৰ। কালকেতুৰ জয়াল ধ্বনি ধ্বংসকৰ ধ্বংসকৰ। পূৰ্ণিমাৰ বগা জোনাকত বনগাঁৱত নাৰদৰ আৰাধনা ৰংক নাৰায়ণ। ভগৱানে সাৰ পায় প্ৰথমে অষ্টমী প্ৰথম। আমিও বুজিমগৈ। আহিবিচোন ৰাসত মাজুলীলৈ আহিবি। কৃষ্ণৰ বৃন্দাবন ৰাধাৰ। বাঁহৰ মুখাই কথা ক'ব জীয়া জীয়া। চামগুৰি সত্ৰত কোনোবা শিল্পীৰ হাতৰ ওপৰত। বধ হ'ব বকাসুৰৰ বগলী ধেনুকাসুৰৰ ধেনু পলম্বাসুৰৰ বালক ৰূপ। নীলা সৰোবৰ অঘাসুৰৰ কালিয়া দমন। বলোৰামৰ ভাতৃৰ প্লাৱন। স্নেহৰ নিদৰ্শন বৰসত্ৰত পুতনাৰ জীৱন দান। কৃষ্ণৰ হাতত কংসৰ শেষ ভগৱানৰ বাণী। প্ৰেম বসুন্ধৰা শান্তিৰ মধুসূদন। সম্পৰ্ক বন্ধু জীৱনৰ শ্ৰেষ্ঠ দান। আহিবিচোন ৰাসত মাজুলীলৈ আহিবি। কৃষ্ণৰ বৃন্দাবন ৰাধাৰ যমুনা। ধন্যবাদ।